নমস্কার, মই সঞ্জীৱ লোচন তামুলী। খুব ভাল ল'ৰা আৰু আপোনালোকৰ মাজলৈ আহিছোঁ অকণমান সৰুকৈ কথা পাতিম বুলি আৰু অকণমান হাঁহিখুৰীয়া কথা ক'ম বুলি। আচলতে মই ক'ব বিচাৰিছোঁ, এটা পাদৰ বাবে বিয়া ভাগিল। আপোনালোকে গম পাইছেই আমাৰ এই গুৱাহাটীতে এটা এপেকেট শ্বেম্পুৰ বাবে বিয়া ভাগিছে, বিভিন্ন সময়ত এডাল চেইনৰ বাবে বিয়া ভাগিছে। গতিকে বিয়া মানুহৰ বিভিন্ন কাৰণত ভাগিব পাৰে। এই এটা পাদৰ বাবেনো কিয় বিয়াখন ভাগিলে, সেই বিষয়ে আপুনি জানিবলৈ হ'লে অশোক কুমাৰ নাথৰ এই বিশেষ কিতাপখন আপুনি পঢ়িব লাগিব। পঢ়ি খুব ভাল পাব, খুব খহটীয়া কথা ইয়াত তেখেতে সন্নিৱিষ্ট কৰিছে। আৰু আশা কৰিম আপোনালোকে কিতাপখন পঢ়ি মনত যদিও দুখ মনেৰে আছিলে হাঁহিবলৈ এবাৰ আপোনাক মানে বাধ্য কৰিব। গতিকে অশোক কুমাৰ নাথলৈ মই মোৰ হিয়াভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই এটা পাদৰ বাবে বিয়া ভাগিল কিতাপখন আপোনালোকেও এবাৰ পঢ়ি চাব, খুব ভাল পাব। আৰু ময়ো পঢ়িছোঁ, খুব হাঁহিছোঁ। আৰু আপোনালোকে ইমান ব্যস্ততাৰ মাজতো অকণমান হাঁহিবলৈ চেষ্টা কৰক আৰু কিতাপখনো অকণমান নিজৰ বুলি গ্ৰহণ কৰক। ধন্যবাদ সকলোকে। প্ৰকাশ পালে অশোক কুমাৰ নাথৰ ৰস ৰচনাৰ সংকলন এটা পাদৰ বাবেই বিয়া ভাগিল। পাঞ্চজন্য বুকছে প্ৰকাশ কৰা অশোক কুমাৰ নাথৰ পঞ্চমখন ৰম্য ৰচনাৰ সংকলন এটা পাদৰ বাবেই বিয়া ভাগিল এতিয়া যিকোনো কিতাপৰ বিপণী আৰু গ্ৰন্থমেলাৰ লগতে এমাজনতো উপলব্ধ। কুৰিয়াৰ অথবা দ্ৰুত ডাকসেৱাযোগে গ্ৰন্থখনি পাবলৈ ফোন কৰক 9957433201 এই নম্বৰত।